नमस्कार आज भिडिओ आम इतिम्य बोर्ड लिखी रखी सार्कल दशम श्रेणी वित्त चेप्टार अध्ययन विचार दशम श्रेणी वित्त चेप्टार मूलते दूटा थियोरम आए दूटा उपपाद्य आज दूटा उपपाद्य ऊपर बेस कर रखी चलिसे गए ये उपपाद्य दूटार भर सोम आगते आम प्रथम किसु कथा जानवलगिया तार विषय पॉइंट मैं एबार आको एबार कह दी एक नम्बर आम जानवलगिया विषय तो आमार बाबे टेंजेंट अफ ए सार्कल टेंजेंट अफ ए सार्कल वित्तर स्पर्शक वित्तर स्पर्शक तार पिछत आमी जानिब लागे सेकेंड अफ ए सार्कल वित्तर छेदक एने धरणर जिबुर टर्म मूलते आमार ए भिडिओटुत बा ए सार्कल दशम श्रेणी सार्कल चेप्टारटो पढ़िबोलै बाबे आमाक प्रयोजन हबो से आटाइबोर विषय आमि नवम श्रेणी क्लास नाइन आमि एटा सार्कल एटा भिडिओ बनाइछिलु पार्ट वान बुलि जितु लिखिछिलु से पार्ट वान तोते आमि ए आटाइबोर बुझाइ राखिछिलु ओदिके मय ए भिडिओटो डेसक्रिप्शनत से भिडिओटो लिंक दि दिम ओदिके छात्र छात्री सकले जिब पुराणालोचना पुनरालोचना आसेब तार सब आम आगो यार पिछर भिडिओ मूलते आम भिडिओ प्रयोजन थियोरम जड़ित आसे गति के थियोरम वन इतना आसलते कि कैसे आम चाह विचार इतना आग टेन पॉइंट वन थियोरम थियोरम मूल स्टेटमेंट आम जेनेरल स्टेटमेंट क्या द टेंजेंट एट एनी पॉइंट अफ ए सार्कल इज परपेंडिकुलर टू द रेडियस थ्रू द पॉइंट अफ कन्टेक्ट मूलते जो सार्कलर विषय आलोचना कर सार्कल आम आंकिल प्रथम सार्कल आंकिल सुंदर सार्कल आम आंकि देखाल थियोरम तो कैसे टेंजेंट एट एनी पॉइंट अफ ए सार्कल मैं पॉइंट पी विवेचना कर पॉइंट अफ कन्टेक्ट सपेक्षे मैं लाइन इमेजिन कर लाइन डाल नाम दी मैं एल ए एल नाम लाइन डाल सी अफ ओ आर क्या वित्त ओ केन्द्र सपेक्षे वित्त वित्त तो पॉइंट अफ कन्टेक्ट पी सपेक्षे एल एडाल टेंजेंट इतना आम प्रमाण लगे पॉइंट अफ कन्टेक्टर रेडियस मैं पॉइंट अफ कन्टेक्टर मजेद जो जीडाल रेडियस रेडियसडाल पार्पेन्डिकुलर प्रमाण लगे ये टेंजेंटडाल रेडियस पार्पेन्डिकुलर से कथ प्रमाण लगे गति के रिस्टेटमेंट लिखो प्रथम तो रिस्टेटमेंट आरम्भ हम रिस्टेटमेंट Let C of O R be a circle. C of O R be a circle with point of contact. With point of contact P, comma L is a tangent. L is a tangent. इतना प्रमाण लगे टू प्रूव मूलते प्रमाण लगे एल इज पार्पेन्डिकुलर टू ओ पी टेंजेंटडाल ओ पी रेडियस ऊपर जो पार्पेन्डिकुलर सीट प्रमाण लगे बाकी एने पारो और ओ पी पार्पेन्डिकुलर टू एल ए थियोरम टू सिम्प्लीफाई सिम्प्लीफिकेशन रूप बना मूलते कब पारिम टेंजेंट एट द एंड पॉइंट अफ ए रेडियस टेंजेंट एट द एंड पॉइंट अफ ए रेडियस इज ऑलवेज पार्पेन्डिकुलर टू द रेडियस गए ये थियोरम तो आम प्रूफ लगे तो मूलते आम देखी ओ पी पार्पेन्डिकुलर टू एल आम प्रूफ लगे
কোনোবা এটা লাইনৰ ওপৰত আন এটা লাইন চেগমেন্ট পাৰপেণ্ডিকুলাৰ আমি প্ৰুফ কৰিবৰ বাবে আমাৰ হাতত মূলতে অপচন আছে, হয় আমি 90 ডিগ্ৰী প্ৰুফ কৰিব লাগিব। যদি আমি 90 ডিগ্ৰী এটা প্ৰুফ কৰিব পাৰো, মানে আমি যদি ক'ব পাৰো যে এই ওপিডাল ইয়াৰ ওপৰত 90 ডিগ্ৰী এংগল ফৰ্ম কৰি আছে, ৰাইট এংগল ফৰ্ম কৰি আছে, তেতিয়াহ'লে ডাইৰেক্ট পাৰপেণ্ডিকুলাৰ হ'ব। এতিয়া আমাৰ হাতত যিহেতু কোনো ধৰণৰ এংগলৰ অপচন ইয়াত নাই, গতিকে আমি ডাইৰেক্টলি আমাৰ যিটো থিয়ৰমটো যদি ব্যৱহাৰ, মই যদি কৈ আছো যে 90 ডিগ্ৰী প্ৰুফ কৰিম, সেই কথাটো আচলতে ইয়াত খাটিবলৈ ব্যৱহাৰ ইয়াত ব্যৱহাৰ হোৱা নাই, ইয়াত আমি ব্যৱহাৰ কৰিব নোৱাৰো। গতিকে ইয়াৰ পিছৰ অপচনটোলৈ মই যদি চাওঁ, আমি মূলতে ক্লাছ নাইনত আমি শিকিছিলো যে কোনোবা এডাল কোনোবা এটা পইণ্টৰ পৰা এডাল লাইনৰ ওপৰত আমি বহুত লাইন চেগমেণ্ট আঁকিব পাৰিম, ইনফাইনাইট নাম্বাৰ অফ লাইন চেগমেণ্ট আমি আঁকিব পাৰিম, কিন্তু এই আটাইবোৰ লাইন চেগমেণ্টৰ ভিতৰত চুটি লাইন চেগমেণ্টডাল সদায় পাৰপেণ্ডিকুলাৰ হ'ব বা পাৰপেণ্ডিকুলাৰডাল সদায় চুটি হ'ব। এতিয়া মূলতে আমি প্ৰমাণ কৰিব লাগে যে অ নামৰ পইণ্টৰ পৰা আমি এলৰ ওপৰলৈ টানিব পৰা আটাইবোৰ লাইনৰ ভিতৰত বা যিমান লাইন আমি টানিব পাৰোঁ এই আটাইবোৰ লাইনৰ ভিতৰত অ' পি নামৰ লাইন চেগমেণ্টডাল আটাইতকৈ চুটি বুলি যদি আমি প্ৰমাণ কৰিব পাৰোঁ, তেতিয়াহ'লে আমাৰ মেথছটো কমপ্লিট হ'ব। গতিকে তাৰ বাবে যদি আমি আগবাঢ়ো, প্ৰথম কথাটো মই ইয়াত কনষ্ট্ৰাকশ্যন কৈছো, কনষ্ট্ৰাকশ্যন আমি যদি নতুনকৈ কিবা নিজে কৰিব লগা হ'ল, গতিকে আমি কনষ্ট্ৰাকশ্যন লিখিব লাগিব। কনচিডাৰ এ পইণ্ট পি, যিহেতু পি নামৰ পইণ্টটো ব্যৱহাৰ কৰা হৈছে, গতিকে কিউ নামৰ বেলেগ এটা পইণ্ট আমি ললো। কনচিডাৰ এ পইণ্ট কিউ অন এল একচেপ্ট পি, এল নামৰ লাইনডালৰ ওপৰত, এল নামৰ টেঞ্জেণ্টডালৰ ওপৰত পিৰ বাবে বেলেগ এটা পইণ্ট মই বিবেচনা কৰিছো, সেই পইণ্টটোৰ নাম দিছো মই কিউ। গতিকে মই এটা বেলেগ পইণ্ট ইয়াত কিউ ললো, অসমীয়া মাধ্যমৰ ছাত্ৰ ছাত্ৰীসকলে ইয়াক সুন্দৰদৰে লিখি ল'ব পাৰিব। মই কৈ গৈছো এবাৰ, ৰিষ্টেটমেণ্ট বিশেষ উক্তি বুলি লিখিব, আৰু তাত ধৰা হ'ল চি অফ অ' আৰ বৃত্তৰ, এনেদৰে লিখিব, চি অফ অ' আৰ বৃত্তৰ পি স্পৰ্শবিন্দু সাপেক্ষে এল এডাল স্পৰ্শক প্ৰমাণ কৰিব লাগে যে এইটো একেই হ'ব। তাৰপিছত আমি কনষ্ট্ৰাকশ্যন অংশটোত লিখিব লাগিব, এল টেঞ্জেণ্টডালৰ ওপৰত বা এল ৰেখাডালৰ ওপৰত পিৰ বাবে অন্য এটা বিন্দু কিউ বিবেচনা কৰা হ'ল, আৰু এণ্ড জইণ্ট অ' কিউ, আমি অ' কিউ জইন কৰিলো। এতিয়া আমাৰ টাৰ্গেট হ'ব, আমি যিহেতু পিৰ বাদে এলৰ ওপৰত বহুত লাইন আছে, পিৰ বাদে এলৰ ওপৰত এনেকুৱা বহুত পইণ্ট আছে, পিৰ নিচিনা বহুত পইণ্ট আছে, সেই আটাইবোৰ পইণ্টক বিবেচনা কৰাকৈ পিক বাদ দি তাৰ বাদে বাকীবোৰ আটাইবোৰ পইণ্টক বিবেচনা কৰাকৈ মই এটা ষ্টেণ্ডাৰ্ড ফৰ্মত কিউ এটা বিবেচনা কৰিছো। এতিয়া এই অ' আৰু কিউ কানেক্টিং যেটা লাইন চেগমেণ্ট, মানে অ' কিউ, এই অ' কিউ নামৰ লাইন চেগমেণ্টডাল যদি আমি অ' পিতকৈ দীঘল বুলি প্ৰমাণ কৰিব পাৰোঁ বা অপিডালক আটাইতকৈ চুটি বুলি যদি আমি প্ৰমাণ কৰিব পাৰোঁ, তেতিয়াহ'লে আমাৰ মেথছটো ইয়াতে কমপ্লিট হয়। গতিকে আমাৰ টাৰ্গেট অনুসৰি আমি আগবাঢ়িম, প্ৰথমতে কনষ্ট্ৰাকশ্যনলৈকে ছাত্ৰ ছাত্ৰীসকলে লিখি লওক, ইয়াৰ পিছত মই ইয়াৰ প্ৰমাণটো আগবঢ়াম। এতিয়া প্ৰমাণৰ মূলতে যাম, এতিয়া প্ৰুফ পাৰ্টটোলৈ আগবাঢ়িছো আৰু মেথছটো একেবাৰে শেষৰ অংশ, মেথছটো একেবাৰে শেষৰ অংশ প্ৰুফ। ইয়াত আমি কৈছো, উই নো ডেট লাইন চেগমেণ্টছ ড্ৰন ফ্ৰম এ পইণ্ট from a point to a line, the perpendicular line segment, by the shortest line segment is always perpendicular to the line. তো ইয়াত আমি কৈছো, অসমীয়া মাধ্যমৰ ছাত্ৰ ছাত্ৰীসকলে লিখি ল'ব পাৰিব, আমি জানো যে
কোনোবা এটা বিন্দুৰ পৰা এডাল ৰেখালৈ আঁকিব পৰা আটাইবোৰ ৰেখাখণ্ডৰ ভিতৰত চুটি ৰেখাখণ্ডডাল ৰেখাডালৰ ওপৰত সদায় লম্ব। গতিকে আমাৰ টাৰ্গেট আমি এই অপিডালক আটাইতকৈ চুটি বুলি এতিয়া আমি প্ৰমাণ কৰিব লাগে। এতিয়া প্ৰথমতে যদি আমি কওঁ হিয়াৰ উইথ পইণ্ট অফ কণ্টেক্ট পি, উইথ পইণ্ট অফ কণ্টেক্ট পি কমা এল ইজ এ টেঞ্জেণ্ট, এল ইজ এ টেঞ্জেণ্ট এণ্ড কিউ ইজ এন আনাদাৰ পইণ্ট, কিউ ইজ এন আনাদাৰ পইণ্ট অন এল। এতিয়া কথাটো হ'ল এলৰ ওপৰত পিৰ বাবে অন্য এটা পইণ্ট মই কিউ বিবেচনা কৰিছোঁ আৰু এল নামৰ টেঞ্জেণ্টডাল পি বিন্দু সাপেক্ষে, পি মানে এলৰ স্পৰ্শ বিন্দু পি। গতিকে ইয়াত ছাত্ৰ ছাত্ৰীবিলাক লিখিব পাৰিব ইয়াত পি স্পৰ্শ বিন্দু সাপেক্ষে এল এডাল স্পৰ্শক আৰু পিৰ বাদে এলৰ ওপৰত অন্য এটা বিন্দু কিউ। গতিকে আমি স্পষ্ট ৰূপত ক'ব পাৰোঁ ক্লিয়াৰলি, ক্লিয়াৰলি কিউ ইজ এন এক্সটেৰিয়ৰ পইণ্ট। আমি জানো কোনোবা এডাল টেঞ্জেণ্টে এটা চাৰ্কেলক কেৱল মাত্ৰ এটা পইণ্টতহে টাচ কৰে, তাতকৈ বেছি পইণ্টত টাচ কৰিব নোৱাৰে আৰু যিটো পইণ্টতে টাচ কৰে সেই পইণ্টটোৱে আচলতে স্পৰ্শ বিন্দু, পইণ্ট অফ কণ্টেক্ট। গতিকে মই কৈছো ইয়াত কিউ ইজ এন এক্সটেৰিয়ৰ পইণ্ট, স্পষ্ট ৰূপত কিউ বিন্দুটো বৃত্তটোৰ বাবে এটা বহিৰ্বিন্দু হ'ব। চ' যদি সি স্পৰ্শ বিন্দুটো বাদে বেলেগ বিন্দু হয় তেতিয়াহ'লে সি বহিৰ্বিন্দু হ'ব বুলি ক'লো আৰু স্পষ্ট ৰূপত আমি ক'ব পাৰিম যে ই অ' কিউ নামৰ যিডাল ৰেখাখণ্ড হ'ব, অ' আৰু কিউ সংযোগী ৰেখাখণ্ড। মই জানো যে কোনোবা এটা বৃত্তৰ ক্ষেত্ৰত যিকোনো এটা বিন্দু কিউ যদি এটা বহিৰ্বিন্দু হয় তেতিয়াহ'লে অ' আৰু কিউ সংযোগী ৰেখাখণ্ডডাল ৰেডিয়াছতকৈ দীঘল হোৱাটো ফাইনেল। গতিকে আমি ইয়াত ক'ব পাৰিলো যে অ' কিউ ইজ গ্ৰেটাৰ দেন অ' পি। আমি গম পালো ফাইনেলি যে কোনোবা এটা কিউ বিন্দু বিবেচনা কৰি আমি দেখিলো পিৰ বাদে অন্য এটা বিন্দু কিউ বিবেচনা কৰি আমি দেখা পালো যে অ' পি নামৰ ৰেখাখণ্ডডাল অ' কিতকৈ কিন্তু চুটি। গতিকে আমি ক'ব পাৰো ডেট ইজ ফৰ অল পইণ্টছ লাইং অন এল এক্সেপ্ট পি কমা এনেকে ক'ব পাৰো উই হেভ except p, for all points lying on L except p, we have, we have the distance between center, তলত আমি লিখিবলৈ অসুবিধা হ'ব গতিকে আমি ওপৰলৈ লিখো উই হেভ দ্য ডিষ্টেঞ্চ বিটুইন দ্য চেণ্টাৰ এণ্ড দ্য পইণ্টছ and the point always longer than OP. আমি গম পালো অ' পিতকৈ কিন্তু সিহঁত আটাইবোৰে দীঘল হ'ব। চ' অ' পি ইজ পাৰপেণ্ডিকুলাৰ টু এল,
হেন্স প্রুভড তো আমি কি করিলো একেবারে শেষর অংশত ক্লিয়ারলি কিউ ইজ এন এক্সটেরিয়র পয়েন্ট আমি আমি কনসিডার করে লৈছো যেহেতু আমি কৈছো যে পি বাদে বেলেগ এটা পয়েন্ট এল গতিকে কিউ নামৰ পয়েন্ট এটা বহিবিন্দু কিউ নামৰ বিন্দু এটা বহিবিন্দু হব আৰু আমি জানো বহিবিন্দু আৰু কেন্দ্ৰ সংযোগ ৰেখাখন এডাল সদায় রেডিয়াসতকে সদায় দীঘল হব গতিকে আমি কৈছো যে ও কিউ ইজ গ্রেটার দেন আর যেহেতু আমি দেখিছো পি নামৰ বিন্দুটো সার্কলটোৰ ওপৰতো আছে পি নামৰ বিন্দুটো এলৰ ওপৰতো আছে পিটো কমন পয়েন্ট গতিকে যেহেতু সি সার্কলটোৰ ওপৰত আছে গতিকে সি সেন্টার আৰু কে পয়েন্টটো কানেক্ট কৰা লাইন সেগমেন্টাল আৰু রেডিয়াস সদায় সমান সমান হব গতিকে মই কৈছো যে আৰৰ জায়গাত মই ও পি রিপ্লেস কৰিছো এটা মই কি দেখিলো যে পি ৰ বাবে এলৰ ওপৰত যিমানবোৰ পয়েন্ট আছে जिमान बो पॉइंट आसे हे गुटे बो पॉइंटर क्षेत्र कि कि बोली कइसो द डिस्टेंस बिटवीन द सेंटर एंड द पॉइंट ऑलवेज लॉन्गर देन ओपी हे बिंदु तो पी ए बारे एक्स्ट्रा पॉइंट आमी ता जिमाने रिलेशन आमी करू कि एल ओ पर हे आटाय बो बिंदु कि होबो ओपी नामर लाइन सेगमेंट दल के दिगल हुआ तो फाइनल गदिके म कइसो जे ओपी दल अटैक को छुटी इयाते आमी कहो पारो ओपी इज परपेंडिकुलर टू एल ए आसिले এটো 10.1 থিওরেমৰ প্ৰমাণ।